হেল্ল' ষ্টুডেণ্টছ দধিজি টুটৰিয় আপোনাক স্বাগত পিলা মানে আজিৰ ভিডিঅ'টি ৰপ্লোমা ৰিলেটেড যি পিলা মানে ডিপ্লোমাৰ লাষ্ট ইয়ৰৰে আৰু ফিফ চেমিষ্টৰ এগজামৰ ৰেজল্ট বি আছিল বহুত সাৰা পিলা মানে বেগ ৰখি দিলে তাৰপৰা পুনি ছিক্স ছেমিষ্টৰ এগজাম হ'ল সেই ক্লিয়াৰ কলে তো বহুত সাৰা পিলা মানে পচাৰেল ফিফ চেমিষ্টৰ স্পেচিয়ালজাম হ'ব ই হ'ব নাই সেই ৰিলেটেড আজিৰ আমাৰ এই ইম্পৰ্টাণ্ট নোটছ টিছে এছ চি টিভিৰ কিছু নূৰ ৰুলছ আৰু ৰেগুলেচন দ্বাৰা আপোনালোকৰ ফিফ্থমিষ্টৰ স্পেচিয়ালজাম হ'ব যাওঁ কেৱল এই এক্সাম হ'ব কেমি কম প্ৰম ফিলপ কেতিয়াবা আজি আমি ডিটেইলছৰে ডিছকচন কৰিব যাওঁ চলা মানে ডেৰী নকৰি ভিডিঅ'টি ষ্টাৰ্ট কৰিব আৰু বহুত সাৰা পিলা মানে জানিবে যে ছিক্স চমিষ্টৰৰ স্পেচিয়ল একজাম হ'ব ই সেই ৰেটেড মতে কিছু ইনফৰ্মেচন অঁ সেই বিষয়ে আমি কথা হ'ব চল পিলা ডেৰী নকৰি ভিডিঅ'টি ষ্টাৰ্ট কৰিব তাৰপৰা সমস্ত পিলা অনুৰোধ সমস্ত চেনেল কোনো সবসক্ৰাইব কৰি নি বেলাইকন প্ৰেছ কৰি অল নোটিকেশ্যন অন কৰি দিয়া যাফল এইভাৱে ইম্পৰ্টাণ্ট আৰু ইনফৰ্মেটিভ ভিডিঅ' গুড়িক আপোনাৰ পাখে আগৰ যাই পহঁ পাৰিব তাৰ নোটি আছে এছি টিভি তৰফৰ কণ ৰটেলছ টি দেখিব কনচুকুৱেণ্ট অপন এপ্ৰুভাল

ত আপোনালোকৰ ফিফ চেমিষ্টৰ বহুত সাৰা ৰুল আগুলেচন এথৰ নেঞ্জ হৈ দুই হাজাৰ তেইছ ৰেোৱা ৰুল আছে থকা যোগু আপোন মানৰ কোন হৈছি ফিফ চেমিষ্টৰ বেক এগজাম যোন ফিফ চমিষ্টৰ বেক ৰখি দিলে সেইকাৰণৰ এবাৰ এগাম হ'ব যাওঁ যোন আপোনাৰ মানে স্পেচিয়ল এক্সাম কয়ে চলিব কাংকি নে সেইজাম হ'ব কথা নুহে কিন্তু ফিফ চেমিষ্টৰ এগাম হ'ব যাওঁ এই ফিফ চেমিষ্টৰ এগজাম কেব হ'ব যাওঁ কেমি আপোনাৰ ফৰ্ম ফিলপ কৰো সেই বিষয়ে চলাওঁ আগকু অধিক ডিটেইলছ দেখিবা তোমাৰ এবাৰ খুচ হৈ যাওঁ কাংকি ন ফিফ চেমিষ্টৰ বেক এগজাম হ'ব আপোনালোকৰ যাওঁ দেখোন ক'লে ডেটছ অফ এক্সামিনেচন চেল বি নটিফায় ই ডিউ কৰ্চেছ অফ টাইম হুই চেল বি টেণ্টেটিভলি বি হেল্ড ইন দি ফাৰষ্ট ৱিক অফ চেপ্টেম্বৰ আপোনাৰ যি এগাম হ'ব কেপ্টেম্বৰ ফাৰ্ষ্ট ৱিক ভিতৰত আপোনাৰ এগাম হ'ব যাওঁ ইয়াৰ চেডিউল টি বহুত জলদি আছিল যাব সেই যেতিয়া জলদি আপোনালোকৰ ফৰ্ম ফিলপ সৰি আছিবত জলদি আপোনাৰ পাখে চিডিউল আচিকি পহঁচি যাব যে ক'ৰ ডেটে আপোনালোকৰ এগজাম হ'ব ত' ফাৰ্ষ্ট ৱিক অফ চপ্টেম্বৰ আপোনাৰ এগজাম হ'ব যাওঁ তো বহুত সাৰা পিলা মানে ভাবুকে এব স্পেচিয়ল এক্সাম কৰি লাভ কণত পিলা মানে যদি আপোনাৰ স্পেচিয়ল ৱজেই এগাম দেকি বা স্পেচিয়াল আপোনাৰ যদি ৱজেই তহ'লে সেই কাউনচেলিং হ'ল এবাৰ কাউনচেলিংৰে ভাগ নেওচোন কিন্তু যদি কোনো পিলা ওজেই আৰু কাউনচেলিংৰে ভাগ নি পাৰ নে কাই তাৰ ফিফ চেমিষ্টৰৰে বেক ৰে ক' কৰিব না চেপ্টেম্বৰ মাছৰে বেক এগজাম দেকি ক্লিঅৰ কৰি স্পৰ্ট এডমিছন চপ্টেম্বৰ মাছ বাহাৰিব চেপ্টেম্বৰ মাছৰে সেই স্পৰ্ট এডমিছন থ্ৰ'ৰে কোন গোটেই বিটেক কলেজে এডমিছন নেপাৰিব এইটাইপৰা সুবিধা হ'ব যিহেতু সি ফিফ চেমিষ্টৰ এগাম যদি তাৰ বেক থাকিব সি এগাম দেকি ক্লিয়াৰ কৰি দা চপ্টেম্বৰৰে সি ক'ম কৰিব স্পৰ্ট এডমিছন থ্ৰ'ৰে সেই গোটেই কোন কলেজে এডমিছন নেপাৰিব এইটাই সবুঠাৰ অধিক সুবিধা হ'ব যাওঁ চলিবা কেট্ৰে আপোনাৰ ফৰ্ম ফিলপ হ'ব আৰু কোন ৰ পূৰা ডেটৰ ডিটেলছ এতিয়া দেখি পাৰিব পিলা মানে অপলোডিং অফ ফৰ্ম ফিলপ অপ ডেট উইথাউট ফাইন ইন একজামিনেসন পোর্টাল আপনারা কেমন যাই ফর্ম ফিল অপ করে পারে না সাত তারিখ আট তারিখ অগস্ট মাস সাত তারিখ আট তারিখ আপনার ফর্ম ফিলঅপ হব তাপূর্দি আপনার কলেজে দেখা করবে সে আপন সহ যা বি কহার কথা সে আপনার ভালোভাবে বুঝাই দেবে সাত তারিখ এবং আট তারিখ আপনার ফর্ম ফিল অপ হব যেমি আপনারা যেত টাকা দিয়ে ফর্ম ফিল অপ করলে সেত টাকা দিয়ে ফর্ম ফিল অপ করবে ওকে তো সাত তারিখ আট তারিখ আপনার উইথাউট ফাইনলে ফর্ম ফিল হব তাৰপৰা ডিমাণ্ড নট জেনেৰেচন হ'ব নাৰিখ দিন যি কলেজ তাৰ ডিমাণ্ড নটা কণ কৰিব এছ চি টিভি ডিপ'জিট কৰিবা নাৰিখ দিন সেইটিকি পঠাইবে যদি কোনো পিলা ৰহাল সাত তাৰিখ আঠ তাৰিখ কণ কৰি পাৰিলানি না ফৰ্ম ফিলপ কৰি পাৰিলানি ত'লে ফাইন এটা পাঁচশ টকা ফাইন দেইকি সি ক'ম কৰি পাৰিব নশ তাৰিখ আগাৰ তাৰিখ ভিতৰত ফৰ্ম ফিলপ কৰি পাৰিব তাইন তাক পাৰিব কেতিয়া পাঁচশ টকা ফাইন পাৰিব সেইভীয়া তাই জেনেৰেটে জেনেৰেশন অফ ডিমাণ্ড নট কে হ'ব না বাৰ তাৰিখ দিন এই ডিমাণ্ড নটেনেৰেট হ'ব লাষ্ট ডেট অফ অনলাইন পেমেণ্ট ডিমাণ্ড নট জেনেৰেচন চৌদ আঠ দুই হাজাৰ তেইছ এইটাই কলেজ তৰফু কণ হ'ব নপ'জিট হ'ব দেন দেখোন প্ৰিন্সিপাল আর দে আর্ ফর রিকোয়েস্টেড টু ইমেট দি স্টুডেন্ট কনসন এন্ড কমপ্লিট দি অ্যাক্টিভিটি এরর ফ্রি এইসব জিনিস মান করা প্রিন্সিপাল মানুষ কম কুছি না নোটিস দিয়ে হইছে তো সাত তারিখ আট তারিখ আপনার ফর্ম ফিল অপ হওয়া যাচ্ছে যে পিলা মানে ফিফথ সেমিস্টার ব্যাগ রক্ষিলে সে যথাশীঘ্র ফর্ম ফিল অপ করে নি এবং আপনার

ফিফ এই তৰ এম হ'ব বা এই মানৰ এগাম কে পিনে না নৱেম্বৰ আই ডিচেম্বৰ মচা ভিতৰত আপোন মানৰ এক্সাম দেখা পাই মিলি যায় এই নৱেম্বৰ ডিচেম্বৰ ভিতৰত যদি থাৰ্ড ফিফ এই মানৰ একজাম হ'ব সেই পিলা মানৰ সৈতে ছিক্স ছেমিষ্টৰ এগাম হ'ব বুলি ফিফ চেমিষ্টৰ এগজাম কে যে আপোনৰ ছেকেণ্ড ফ'ৰ্থ ছিক্স এই চব পিলা মানৰ একজাম হ'ব সেই ভিতৰত ফিফ চেমিষ্টৰ পিলাজাম হ'ব বুলি এতিয়া নোটোৱ যাফল বহুত সাৰা পিলা মানে হেল্পি পাইপাৰিব আৰু কোনো অসুবিধা বি হ'ব নে ৰেজল্ট বি ভাৰিব ও যি থ্ৰাউনচেলিংৰে ভাগ নি পাৰিব চেমিষ্টৰ পিলা মানে অপেক্ষা কৰবে যেবৰ যি অৰ্থ চেমিষ্টৰ এগজাম হ'ব নোট আচিব হ'ব সেই ডিচেম্বৰ আছে এগজাম হোৱাৰ